নমস্কাৰ বন্ধু বান্ধৱীসকল, টাইম এণ্ড ৱৰ্কৰ এটা লেভেলত আনিছোঁ, যিটো লেভেলৰ কুৱেশ্যন সচৰাচৰ আমাৰ বন্ধু বান্ধৱীসকলেও সুধি আছিলে আৰু ময়ো ভাবি আছিলোঁ যে তেনেকুৱা টাইপৰ কুৱেশ্যন কেইটামান কৰি দিম। আগৰ কৰিছিলোঁ, অলপ বেলেগ ধৰণৰ কৰিছিলোঁ, কিন্তু একেটা কুৱেশ্যনৰ টাইপকেইটা অকণমান চাওক আৰু বুজি লওক, আৰু মই লাহে লাহে কোৱাৰ কাৰণে চেষ্টা কৰিম। বহু স্পীডত বোলে মই কওঁ আৰু হৈ যায়, কেনেকৈ হৈ যায় কম নাপাওঁ, গতিকে চেষ্টা কৰিম লাহে লাহে কোৱাৰ কাৰণে। ইয়াত দুজন ব্যক্তি আমাৰ দুটা লেংগুৱেজত দিয়া আছে। প্ৰথম আমি চাওঁ কি লিখা আছে। এ আৰু বি নামৰ দুজন ব্যক্তি আছিলে, আৰু এ নামৰ ব্যক্তিগৰাকীয়ে যদি কামটো অকলে কৰে 45 দিনত কৰিব পাৰে, আনহাতে বি নামৰ ব্যক্তিগৰাকীয়ে যদি কৰে তেতিয়াহ'লে 40 দিনত কৰিব পাৰে। বঢ়িয়া, চিম্পল কথা। ইয়াতে কৈছে সিহঁতে একেলগে কামটো কৰাৰ বাবে প্ৰস্তুতি চলায় আৰু কৰেও, আৰু তাৰপিছত কৰাৰ পিছত এয়ে কামটো এৰি যায়। কেইদিন কৰে আমি নাজানো, কিন্তু কেইদিনমান কৰাৰ পিছত সি গুচি যায়, এ গুচি যায়। এ গুচি যোৱাৰ পিছত পাল পৰিলে বি, আৰু 23 দিন বাকী কামখিনি কৰে, মানে কি 23 দিনত বাকী কামখিনি বিয়ে কৰে এ যোৱাৰ পিছত। এ কিমান দিন কৰিলে আৰু এৰি গুচি গ'ল, কিমান দিন কৰাৰ পিছত গ'ল, সেই কথাটো সুধিছে। এতিয়া এনেধৰণৰ কুৱেশ্যনৰ টাইপ আহিলে আপুনি ইমান চিন্তা কৰিব নালাগে, তো যেনেকৈ কৰিব লাগে সেই প্ৰক্ৰিয়াৰে কৰক, একেবাৰে সহজে কৰিব। এ নামৰ ব্যক্তিগৰাকী কৰা দিন আছিলে 45 দিন, বি নামৰ ব্যক্তিগৰাকী কৰা দিন আছিলে 40 দিন। এনেকুৱা ক্ষেত্ৰত আপুনি এলচিএম এটাৰ দৰকাৰ থাকে, যেতিয়া নেকি একেলগে কৰে সদায় এলচিএম ওলাবৰ কাৰণে নাপাহৰিব, একেলগে যদি কৰে ঠিক আছে। এলচিএম শ্বৰ্টকাটে আমি মুখতে ওলাই থ'ব পাৰোঁ, আৰু কাৰোবাৰ কাৰণে এনেকৈ কৰিব লগা হয় মই কৰি দিওঁ। 5:45 9:00, 5:40 8:00 ঠিক আছে। এতিয়া আমি এলচিএম ইয়াৰ পৰা বনাই ল'ম, 5 আৰু 40, 40ৰ লগত 9 পূৰণ কৰিলে 360 হিচাপত আহি যাব। এতিয়া 360 হ'ল আমাৰ এলচিএম, যিহেতু সিহঁত দুইজনে একেলগে কেইদিনমান কৰিছিল, গতিকে আমি যোগলৈকে আনিব লাগিব, কোনখিনিমান যোগ কৰিম অলপ পিছত কৰি আছোঁ। এই 45 থ্ৰী 60 কেইবাৰ যায় ইয়াত চালেও গম পায়, এইটো 45 বনাই ল'লে থাকিলে কিমান 8, মানে 8 বাৰ যায়, 45 থ্ৰী 60 কাম পাই যায়, 40 কেইবাৰ যায় ইয়াত বনাই ল'লেই হ'ব, এইটো 5 আৰু 40 বাদ দিলে 9 বাৰ যাব, 40 থ্ৰী 60 9 বাৰ যাব। মই ইহঁত দুটাৰ মাজত যোগ কৰিম, কাৰণ দুয়োগৰাকীয়ে কেইদিনমানৰ কাৰণে হ'লেও একেলগে কৰিছিলে, 8 নহয় কিমান হ'ব 17। এতিয়া কৰাটো কৰিলে একেলগে কৰিছিলে, কৰাৰ পিছত এজনে ওলাই যায়, এ নামৰ ব্যক্তিগৰাকীয়ে ওলাই যায়, গতিকে এ নামৰ ব্যক্তিগৰাকীক আপুনি হিচাপৰ পৰা এতিয়া বাহিৰ কৰিলোঁ, কৰাটো দুয়োটাই কৰিলেই গোটেইখিনি, এতিয়া ওলাই যাব। ওলাই গ'লে বি নামৰ ব্যক্তিগৰাকীয়ে কৰিব, বি নামৰ ব্যক্তিগৰাকীয়ে কৰিব কিমান দিন কৰিব কামটো শেষ কৰিবৰ কাৰণে, কৈছে কি 23 দিন লাগে কামটো সম্পূৰ্ণ কৰিবৰ কাৰণে, অৰ্থাৎ এই 9ৰ লগত 23 আপুনি মাল্টিপ্লাই কৰিব। মাল্টিপ্লাই কৰাৰ পিছত চাওঁ কিমান হয়, 9 × 3 = 27, 7 থাকিলে 9 × 18 = 20, 20, 207। এতিয়া কথা হৈছে কি, যিহেতু সি অকলে কৰি আছে, দুয়োটাই কৰাখিনি হৈছে 360, দুয়োটাই কৰাখিনি হৈছে 17। এতিয়া বি কামখিনিক বাদ দিলে এ কিমান দিনত এৰি যায় সেই কথাটো ওলাব, মানে গতিকে আমি মাইনাছ কৰিব লাগিব। মাইনাছ কৰাৰ পিছত চাবচোন, 0ৰ পৰা 9 গ'লে ধাৰ কৰি পেলাই আমি কৰি দিম বিয়োগ, 10ৰ পৰা 7 গ'লে 3 থাকিব, ইয়াত থাকিলে 5, 5ৰ পৰা 0 গ'লে 5 থাকিব, সেইটো হ'ল 3, 3ৰ পৰা 2 গ'লে 1 থাকিব, তলত হৈ গ'ল কিমান 17। 17ৰ লগত কিমানেৰে হৰণ কৰিলে 153 পোৱা যাব, ডাইৰেক্ট এটা সংখ্যা আহি আছে 9, অৰ্থাৎ 9 লগত যদি 17 পূৰণ কৰা যায় 153, অৰ্থাৎ 17ৰে 153 হৰণ কৰিলে 9 বাই যাব, অৰ্থাৎ 9 দিনৰ পিছতেই, 9 দিন কৰিলে একেলগে, 9 দিন কৰাৰ পিছতেই বিয়ে বাকীখিনি কৰিব লগা হ'ল, 9 দিন কৰাৰ পিছত এ গুচি গ'ল, কিমান দিনৰ পিছত গুচি গ'ল, 9 দিনৰ পিছত, কোনে গুচি গ'ল, এ নামৰ ব্যক্তিগৰাকী কৰি গুচি গ'ল। তেনেকুৱা ক্ষেত্ৰত আমাৰ অপশ্যন শ্বীটৰ মানে কি অপশ্যনটো দিয়া আছে 9 ডেজ, চি অপশ্যন থকা এনচাৰটো শুদ্ধ এনচাৰ। ইয়াৰ পিছৰ কুৱেশ্যনটো মই কৰি দিয়াছোঁ, নেক্সট কুৱেশ্যনটো আপোনালোকৰ, এ আৰু বি নামৰ ব্যক্তি দুগৰাকী আছিলে, সেই দুগৰাকী ব্যক্তিক ক্ৰমে 20 দিন আৰু 15 দিনৰ সময় লাগে কাম এটা কৰিবৰ কাৰণে। একেলগে সিহঁতে কিছুদিন কৰাৰ পিছত বি নামৰ ব্যক্তিগৰাকী কামটো এৰি গুচি যায়, বাকী কামখিনিতো এ চম্ভালিব লাগিব, কৰিব যাওঁতে 5 দিনৰ সময় লাগে বাকীখিনি কাম, তেতিয়াহ'লে বিয়ে কিমান দিনৰ পিছত কামটো এৰি গুচি গৈছিল সেই কথাখিনি সেই দিনটোহে ওলাব লাগে, মানে একে হৈছে। এ নামৰ ব্যক্তিগৰাকীয়ে 20 দিনত কৰে, বি নামৰ ব্যক্তিগৰাকীয়ে 15 দিনত কৰে, ইয়াৰ এলচিএমৰ দৰকাৰ আছে, ইয়াৰ এলচিএম আমাৰ মনতে আহি যায়, তথাপিতো আমি লিখি আছোঁ 1 4/5
আৰু পাছে ইয়াক তিনি পোন্ধৰক তিনিবাৰ কৰোঁ। এতিয়া আমাৰ এলচিয়াম হ'ল যে টোটেল ছিক্সটি আহি গ'ল। এলচিয়াম পাঁচ চাৰি বিছ, বিছ তিনি গুণ ছিক্সটি। এতিয়া এই টুৱেণ্টি ছিক্সটিক গ'ল কেইবাৰ? তিনিবাৰ। এই ফিফটিনে ছিক্সটিক গ'ল কেইবাৰ? চাৰিবাৰ। যেতিয়া সিহঁতে কিছুদিনৰ কাৰণে একেলগে কৰিছিলে তেতিয়া আমাৰ এই তিনি আৰু চাৰিৰ মাজত যোগ হ'ব, তিনি চাৰি কিমান হ'ব? ছেভেন হ'ব। এইখিনি হৈছে গোটেই অংশটো, ছিক্সটি বাই ছেভেন হৈছে সিহঁতৰ গোটেই অংশটো একেলগে কৰা কামৰ অংশ আছিলে। এতিয়া ওলাই গ'ল কোনে? বি নামৰ ব্যক্তিগৰাকী ওলাই গ'ল। গতিকে বি নামৰ ব্যক্তিগৰাকী যদি ওলাই গৈছে, এ নামৰ ব্যক্তিগৰাকী এইবাৰ কামটো অকলে কৰিব। অকলে কৰিব যাওঁতে পাঁচদিনৰ সময় লাগে অতিৰিক্ত কামখিনি কৰিব যাওঁতে। এতিয়া পাঁচৰ লগত এই তিনি পূৰণ কৰি দিওঁ, তিনি পাঁচ গুণ কিমান হ'ব? পোন্ধৰ হ'ব। নিশ্চয় মই মাইনাছ কৰিবই লাগিব, এক দিনটো এক কামখিনি মই বাদ দিলে যিখিনি কাম থাকিব সেইখিনি কাম ৰিভাৰ্ছ কি হ'ব? ডেইজ, মানে দিন। অংশটোক দিনলৈ কনভাৰ্ট কৰিব পাৰি আৰু দিনটোকো অংশলৈকে, সেইটো বাদ দিয়ক, সেইটো দিগদাৰীলৈকে যাব নালাগে। যেনেকৈ কৈছোঁ সেইটো কথাই বুজি লওঁ। ছিক্সটিৰ পৰা পোন্ধৰ গ'লে ফৰ্টি ফাইভ থাকিব, আনহাতে তলত ছেভেন থাকিলে। এতিয়া ফৰ্টি ফাইভ বা ছেভেন ইয়াত এনচাৰ ক'ত দেখিছেনে? নাই দেখা ক'তো। কিন্তু এটাই উপায় আছে, ই মিশ্ৰ ভগ্নাংশই ৰূপ দিব। তাৰমানে এই ছেভেন থকা ইয়াত হৰ হিচাপত ছেভেন ক'ত আছে? দেখা গৈছে যে এই অপশ্যনতেই আছে। তাৰমানে ইয়ে হৈছে শুদ্ধ এনচাৰ। যদি আমি এইটোক টেষ্টিং কৰি চাওঁ, মানে ইয়াক যদি পৰীক্ষা কৰি চাওঁ, তেতিয়াহ'লে আমাৰ ফৰ্টি ফাইভ বাই ছেভেন ওলাবনে নোলায় চাই ল'ব। এইটো হ'ল সাত, এইটো হ'ল ছয়, এই দুটাক পূৰণ কৰিব, ওপৰটোৰ লগত যোগ কৰিব। সাত ছয় গুণ বিয়াল্লিছ, এই দুয়ে কিমান হয়? চৌৱাল্লিছ হয়, নহয় জানো? এইটো অকণমান মিষ্টেক এটা আছে বাৰু, এইটো থ্ৰী হ'ব লাগিব, যি কি নহওক। সাত ছয় গুণ বিয়াল্লিছ, এই তিনি পঞ্চল্লিছ, অৰ্থাৎ ফৰ্টি ফাইভ বাই ছেভেন মানে এই অপশ্যনটো শুদ্ধ হ'ব। সেই হিচাপে আমি এনেধৰণৰ কুৱেশ্যনবিলাক এনচাৰ ওলাব পাৰিম সহজেই। ইয়াৰ পিছৰ কুৱেশ্যনটো আপোনালোকে কৰক। আপোনালোকৰ কৰিব লগা সেই কুৱেশ্যনটো আহি গ'ল। এই কুৱেশ্যনটো হৈছে আপোনালোকে কৰিব লগা কুৱেশ্যনটো, আৰু এনচাৰ চাৰিটা দিয়া আছে, শুদ্ধ অপশ্যন এটা বাছিব আৰু কমেণ্ট কৰি পেলাই জনাব কোনটো এনচাৰ শুদ্ধ হয়। আৰু যি কি নহওক বন্ধু বান্ধৱীসকল, এটা নিয়মৰ আমি তিনিটা অংক ৰাখিছিলোঁ আৰু একেধৰণেৰে এটা এটা নিয়মেই হওক, কোনো কথা নাই, প্ৰত্যেকদিনাই এটা এটা নিয়মেই শিকক লাগিলে। তো নেক্সট পাৰ্ট এটা অন্য এটা মানে নিয়মেৰে আমি প্ৰব্লেম আনিম। আৰু ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ।